দিলীপ কৌশিকৰ কবিতা ইস্ক সুফিয়ানা। ধুমুহাৰ ৰাতি কলম নধৰিবা কবি, শব্দৰ সুৰত নবজাবা সুফিয়ানা প্ৰেমৰ গজল। সুৰাত মাতাল হৈ নিজক নুতুলিবা ছিন্নমূল দাস্তানৰ তৰাজত। মই জানো ধুমুহাৰ ৰাতি কিমান বেদৰ্দী, কিদৰে বেপৰ্দা কৰি যায় কলিজাৰ কোঠা। হিমাল হাৱাত খুন গলে কবিৰ ইন্তেকামৰ কবিতাৰ শব্দ লিখিলেই ধুমুহাৰ ৰাতি নামি আহে বিজুলী আসমা। মই জানো কবি, ইস্ক বুলিলেই তোমাৰ কলিজাৰ দৰিয়াত স্মৃতিৰ জোৱাৰ উঠে। বেসুৰা বাঁহী হৈ বাজে প্ৰিয়তমাৰ ওঠৰ বেহুদা পৰশ। জানো ধুমুহাৰ ৰাতি কিদৰে তুমি মদিৰাৰ মদিৰ ৰঙৰ শব্দত বেৰসিক হৈ পৰা। ধুমুহাৰ ৰাতি তোমাৰ দৰে ময়ো নধৰো কলম, নাকত চামেলি ফুল পিন্ধি চেফ্ৰনৰ দীঘলীয়া বাগিচাত গালিবৰ আঙুলিত ধৰি বিচাৰি থাকো বেহেস্তৰ তীৰবীৰ চিৰাগ। পৰৱৰ্তী কবিতাসমূহ উপভোগ কৰিবলৈ আমাৰ চেনেল ছাবস্ক্ৰাইব কৰক আৰু বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব।